হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভাল। আৰু আপোনালোকৰ সকলোকে মোৰ প্ৰিয়ংকা কালেকশ্যন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এইযোৰ মেখেলা চাদৰৰ ফুলৰ চানিকি। আৰু যদি মেখেলা চাদৰ যদি কোনোবাই চোৱা নাই, একেবাৰে শেষৰ স্ক্ৰীনত দি দিম, নতুবা আপোনালোকে কমেণ্ট বক্সত গৈও চেক কৰিব পাৰে, তাতে ধুনীয়াকৈ লিংকটো দিয়া থাকিব। আৰু ইয়াৰ দিঘ বান্ধি জিলেলে সূতা আছিলে, খুব ধুনীয়া হয় মেখেলা চাদৰযোৰ। চ' ৰিকুৱেষ্টটোৰ কাৰণে লৈ আহিছোঁ, একেবাৰে ইজি হয়, সেইটো কাৰণে ভিডিঅ'টো বহুত শ্বৰ্ট হ'ব আজি। চ' আপোনালোকক যিসকলক লাগে এইটো ফুলটো, তৰা ফুলটো, আপোনালোকে লৈ ল'ব পাৰে। আৰু যদি ইয়াতে মানে আপোনালোকে জানিব বিচাৰিছে মানে কেনেকুৱা কি কাপোৰযোৰ, তেতিয়াহ'লে আপোনালোকে ইয়াৰ লিংকটো যাই পেলাই চাব লাগিব মেখেলা চাদৰযোৰ, কাৰণ ইয়াতে মই মেখেলা চাদৰযোৰ লৈ অহা নাই ভিডিঅ'টো। ফাৰ্ষ্টতে মই আপোনালোকক দিম যিটো ওপৰত ডিজাইন আছে, ভাৰত টাইপ পৰ্বত ডিজাইনটো যে, এইটো একেবাৰে ইজি হয়। চ' আপোনালোকে ধুনীয়াকৈ তুলি ৰাখক গ্ৰাফত, অলৰেডি আগতীয়াকৈ দিয়াই আছে, যদি যিসকলৰ নাই চোৱা সেই ভিডিঅ'টো, এইটো ধুনীয়াকৈ তুলি ৰাখিব পাৰিব। আৰু ইয়াৰ পিছতে মই দি দিম ষ্টাৰ ফুলটো, তাৰপিছত হৈ গ'ল, কাৰণ ষ্টাৰ ফুলটোৱে মাজে মাজে দিয়া আছিলে। যদি মেখেলা চাদৰযোৰ চোৱা নাই, তেতিয়াহ'লে চাই ল'ব, বুজি পাব। চ' পৰ্বত ফুলটো আপোনালোকে দেখিলে অলৰেডি, এতিয়া আপোনালোকে দেখিব যিটো ষ্টাৰ ফুল, আৰু ওপৰত যিটো দেখিছে আপোনালোকে অলপ অলপ, সেইটো আপোনালোকে সেই দুটা ফুল একে হয়, ষ্টাৰ ফুলটো হয় মাত্ৰ গোল্ডেন কালাৰৰ গুণা দি পেলাই ধুনীয়াকৈ মাজে মাজে দিয়া হৈছে এইটো ষ্টাৰ ফুলটোৱে, আৰু তলতো। চ' মাজত যে দেখি আছে ব্লেক কালাৰৰ তিনডাল, তাৰ পৰা ফিৰোৱা হয়, সেই আধালৈ তুলিলেও হ'ব, তথাপি কৈ দিম বাৰু মই। আৰু যিটো ডাৰ্ক, সেইটো অলপমান ফুল হৈছে, কাৰণ ডাৰ্ক কৰি দিয়া হৈছে। মাজত এইটো লাইনটো যিটো দেখি আছে, গেপ আছে এটা ঘৰ, তাৰপিছত আকৌ নেক্সট এটা, সেইটোৱে জইন দিয়া হৈছে ষ্টাৰ ফুলটো। তাৰপিছত আৰু এটা ঘৰ গেপ দি পেলাই আৰু এটা ফুল জইন হ'ব, তেনেকৈ গোটেই যিমান আপোনালোকৰ ইচ্ছা সিমানখিনি আপোনালোকে ডাঙৰ কৰি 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 গৈ থাকিব পাৰে। গেপটো আপোনালোকৰো কথা, দুডালো গেপ আহিব পাৰে, তিনিডালো, কিন্তু এডাল দিয়াৰ পিছত মানে ফুলটো অলপমান থোপা থুপি এনেকুৱা ওচৰা ওচৰি হয়, চাবৰ কাৰণে ভাল লাগে। মেখেলা চাদৰটো চালে অলৰেডি আপোনালোকে দেখিবই। চ' আপোনালোকক যিসকলক লাগে ধুনীয়াকৈ গ্ৰাফত তুলি ৰাখিব পাৰিব। আৰু আপোনালোকে এইটোতো কৰি ল'লে ন, ওপৰটো আৰু তলৰটো, আৰু ইয়াৰ ডিষ্টেঞ্চখিনি আপোনালোকৰ আপোনালোকৰ নিজৰ ইচ্ছা অনুযায়ী কৰিব পাৰিব। মানে দহডাল, বাৰডাল, পোন্ধৰডাল, পাঁচডাল, চাৰিডাল, সেইখিনি যিমান ইচ্ছা তেনেকৈ ৰাখিব পাৰে। মোৰ বাৰডাল নে পোন্ধৰডাল কিবা তেনেকুৱা দিয়া আছিলে। চ' আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী সেইটো কৰিব, সেইখিনি দেখুৱাই নাথাকিল, যিহেতু এটাই ফুল হয়। মাত্ৰ আপোনালোকক দেখুৱালোঁ যে মাজৰ এই গেপটো যে এটা আছে, সেইখিনি চালেই হৈ যাব, এইখিনি কথা কৈছোঁ, বাকী লাইন বাই লাইন তেনেকৈ হৈ যাব। চ' ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্ট কৰিবলৈ নাপাহৰিব। নতুন আকৌ ভিডিঅ' সৈতে লগ পাম আপোনালোকৰ সকলোকে। চ' আজিলৈ এইখিনিয়ে, টাটা, বাই বাই।